ডিগবৈত অঘটন। কুধানগৰৰ মুখ্য প্ৰশাসনিক কাৰ্যালয়ৰ সন্মুখত বৈদ্যুতিক বিজুতি ঘটি ট্ৰেভেৰা বাহনত অগ্নিকাণ্ড। বৃহস্পতিবাৰে সন্ধিয়া চলন্ত AS23BC5999 নম্বৰৰ চলন্ত ট্ৰেভেলাৰ বাহন এখন অকস্মাতে জ্বলি যায়। জানিব পৰা মতে উক্ত নম্বৰৰ বাহনখন ডিগবৈ কুধানগৰৰ নিবিদাৰ জৰিয়তে ঠিকাভিত্তিকভাৱে নিয়োজিত আছিল। চলন্ত ট্ৰেভেলাৰ বাহনখনত অকস্মাতে অগ্নি সংযোগ হোৱা মাত্ৰকে ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হয়। অগ্নি নিৰ্বাপিত কৰিবলৈ সক্ষম হয় যদিও বাহনখন সম্পূৰ্ণ জ্বলি শেষ হৈ যায়। তোৰ কাৰেণ্টৰ মানে বিজুতিৰ কাৰণে হ'ল নেকি? এইটো কি হৈছে তোৰ ইমান তোৰ নাজানো মই। প্ৰথম ক'ত লাগিছিলে বা গাড়ীখনত? ডিগবৈ প্ৰাহিৰা ফুকন ৰিপৰ্ট, টেটেন চুকীয়া টাইমছ।